মুসলমানৰ নামকৰণ হোৱা নাই বাবেই এন আৰ চিৰ পুনৰীক্ষণ। সেইসকলৰ মৰ্জি হিচাপে মুসলমানসকলৰ নামকৰণ হোৱা নাই। এটা ধৰ্ম শূন্য হিচাপে গণ্য কি হয় দুশ্মনী শত্ৰুতা যেতিয়া হৈ যায় কোনো এটা ধৰ্মৰ ওপৰত। সম্প্ৰতি এন আৰ চিৰ পুনৰীক্ষণক লৈ তৎপৰ আছো আৰু চৰকাৰ আছো চৰকাৰৰে তৎপৰতাক লৈ এইবাৰ সৰব এ আই ইউ ডি এফ। এন আৰ চিৰ পুনৰীক্ষণক লৈ বাকবিতণ্ডাৰ মাজতেই মৌলানা বদৰুদ্দিন আজমলৰ বিস্ফোৰণ। মুছলমানৰ নামকৰণ হোৱা নাই বাবেই চৰকাৰৰ আপত্তি। আমাৰ কৰিমুদ্দিন বৰগৈয়া তেখেত যিটো দিছে বক্তব্য সেইটোৱে কথা যে আজি কিমান হাজাৰ কোটি টকা খৰচ কৰি কেইবা বৰছ চেচ কৰি লাখ লাখ কৰ্মচাৰী লগাই সুপ্ৰিম কোৰ্টৰ আণ্ডাৰত যে এন আৰ চিটো প্ৰিপেয়াৰ হৈছে খালি এক কথাৰ কাৰণে যে সেইসকলৰ মৰ্জি হিচাপে মুছলমানসকলৰ নাম কৰ্তন হোৱা নাই। এইটোৰ কাৰণে কিছু মানুহ আগে কৈছিল বৰ্ডাৰ এৰিয়াত 10% বা অন্য জেগাত 20% এনেকুৱা কৰিব লাগে বুলি এতিয়া সেইসকলে কৈ আছে। বিজেপি আছো এক হৈ গৈছে কৈ সেইসকলে কি কৈ আছে যে আমি এতিয়া 100% আমাৰ ডি ভেৰিফিকেশ্যন লাগে। এইটো অলপ চিন্তা কৰিব লাগে। বুদ্ধিজীৱী সমজ্জুল ভট্টাচাৰ্যৰ নিচিনা আমিতো ভাবিছিলোঁ বহুত বুদ্ধিমান মানুহ আৰু বুদ্ধিমান মানুহ বুলি পলিটিক্সত আজি কি হয় দুশ্মনী শত্ৰুতা যেতিয়া হৈ যায় কোনো এটা ধৰ্মৰ ওপৰত আজি বিজেপিৰ হাৱা আছে আৰ এছ এছৰ হাৱা আছে। অকল এয়াই নহয় এন আৰ চিৰ প্ৰসংগত ৰাজ্য চৰকাৰৰ লগত আছুৰ আলোচনাকো সমালোচনা কৰিলে সাংসদ বদৰুদ্দিন আজমলে। হিমন্ত বিশ্ব শৰ্মাৰ ভৰিত ধৰি চলিছে আছু। অসমবাসীয়ে গুৰুত্ব নিদিয়ে আছুৰ গৰ্জনক। এতিয়া আছুৱে কোনো না কোনো লাইনে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চাৰৰ হাতত ধৰি ভৰিত ধৰি যেনেই নি হওক নিজক চিন্তা কৰিব লাগিব আৰু সেইটোৰ কাৰণে সেইসকলে সেই কৌশলটো কৰি আছে। এনে সেইসকলৰ আৱাজৰ ওপৰত আজি অসমৰ মানুহবিলাকে কোনো ৰিচপন্স নিদিয়ে এনেকুৱা হৈছে। ঠিক আছে। আৰু সাংসদ বদৰুদ্দিন আজমলৰ এই মন্তব্যৰ পিছতেই এইবাৰ জাঙুৰ খাই উঠিছে আছু। আজমলক প্ৰত্যুত্তৰ সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বৰ। অবৈধ বাংলাদেশীৰ হৈ মাত মতা কিছু দল আৰু ব্যক্তিয়ে আছু সন্দৰ্ভত সময়ে সময়ে এনে বক্তব্য কৰি লৈ আহিছে আৰু এইসমূহ বক্তব্যই ছাত্ৰ সন্থাক কেতিয়াও বিচলিত কৰিব নোৱাৰে। ছাত্ৰ সন্থাৰ স্পষ্ট কথা, অবৈধ বাংলাদেশীয়ে অসম এৰি যাব লাগিব। এই বাংলাদেশী ৰক্ষক যিবিলাক দল যিবিলাকে ধৰ্মীয় মেৰুকৰণ কৰি ৰাজনীতি কৰি অসমত তিষ্টি থাকিব বিচাৰে তেওঁলোকৰ গাত লাগে আৰু গাবোৰ তেওঁলোকৰ বেজবেজাই যায় আৰু সেইকাৰণে এনেধৰণৰ উদ্ভট মন্তব্য তেওঁলোকে কৰিছে। ছাত্ৰ সন্থাৰ স্পষ্ট কথা, আমি এনে কথাত আমি কেতিয়াও বিচলিত নহওঁ। হিন্দু হওক বা মুছলমানেই হওক অসমৰ পৰা বাংলাদেশেই যাব লাগিব। 1971 চনৰ 25 মাৰ্চৰ পিছত অহাসকল অসম এৰি যাব লাগিব। ভিডিঅ' জাৰ্নেলিষ্ট সন্তোষ আৰু ৰিদীপৰ সহযোগত গুৱাহাটীৰ পৰা পুলক মহন্ত ৰিপৰ্ট, ঈশান নিউজ।